TRIRANGA বৰা গহাই আৰু আপোনালোক তোমালোক তহঁতক সকলোকে স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'লৈ। আৰু আজি আমাৰ হোষ্টেলৰ উদয়নমুখ আছে। উদয়নমুখ এটা আমাৰ বিশেষ এটা অনুষ্ঠান। আৰু আমি এইফালে আমাৰ নৱজিৎ আৰু এইফালে মোৰ ৰুমমেট এইফালে মেকআপ কৰি আছে। চাওঁ চাওঁ এইফালে ব্যস্ত। আৰু এতিয়া আমি বিশেষ কাৰণ সেইটো যাব লাগিব ৰংগমঞ্চৰ কাৰণে। খুব বেছি বৰষুণ আৰু আমাৰ হোষ্টেলতে পতা কথা আছিলে কিন্তু হোষ্টেলত পাতিব পৰা নগ'ল। তো এতিয়া গৈ আছোঁ ৰংগমঞ্চ। তো ব'লা ৰংগমঞ্চ লগ পাই আছে একেবাৰে। চলো তো ফাইনেলি আহি পালোঁ। এয়া পাছফালে দেখিছে উদয়নমুখ 2.0। আৰু এতিয়া ভিতৰলৈ যাওঁ। ভিতৰত কি কি হৈ আছে চাওঁ। যিহেতু আমি জুনিয়ৰ হয় আমাৰ অলপ দায়িত্ব বেছি আছে। তো ভিতৰলৈ যাব লাগিব। দেৰি কৰিলোঁ অলপ মই আজি। তো দেৰি নকৰোঁ, ব'লা ভিতৰলৈ যাওঁ। ভিতৰত কি কি হৈ আছে দেখাম। তো চাই থাকিবা। হেল নব আহা। Few minutes later. Later.
চলি আছে, আছে দুটা গান গাই আছে। আৰু আমি মানে কি, মই যিহেতু অলপ বিজি আছিলোঁ ফটো চটো মৰা কামত, তো সেইকাৰণে একো মাজে মধ্যে বনাব নোৱাৰিলোঁ। আৰু যি পাৰিলোঁ, যিহেতু নৃত্য গীতৰ অনুষ্ঠানহে, ভাল লাগিলে ন, যিমানখিনি পাৰোঁ কৰিবলৈ চেষ্টা কৰিলোঁ। আৰু যি কি নহওক, যদি ভাল লাগিলে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব, আৰু লগ পাই আছোঁ এটা বেলেগ ভিডিঅ'ত।